তেওঁলোকেতো আন্দোলন কৰিলে ৰাতি মই শান্তিত শুই দিওঁ যে ঠিক আছে অলপ কষ্ট দিব পাৰিছোঁ। এ আই ডি এফ বা আজমলৰ মানুহে যেতিয়া অলপ ছটফটায় সেইদিনাখন ৰাতি মোৰ টোপনি ধুনীয়া হৈ যায়, নেক্সট দিনা আপোনালোকৰ লগতো ফূৰ্তিত কথা পাতোঁ, কাৰণ মোৰ কামেইতো এ আই ডি এফক জ্বালা দিবৰ কাৰণেইতো মই মুখ্যমন্ত্ৰী হৈছোঁ। বড়ো ভাষাৰ চাকৰিটো বড়ো ভাষাই লাগিব, এতিয়া বড়ো ভাষাৰ চাকৰিত অসমীয়া মানুহে গৈ কি কৰিব? চাওক, যদি বিধানসভাৰ ওপৰততো মই কমেণ্ট নিদিওঁ, কিন্তু কিবা যদি আপোনালোকে ভাবে কিবা এড দিয়া নাই কিবা দিয়া নাই, হাইকোৰ্টত গ'লে ষ্টে হৈ যাব। যিকোনো মানুহ যদি সঁচা হয় অভিযোগ, মইতো নাভাবোঁ সঁচা বুলি, কিন্তু যদি সঁচা হৈছে হাইকোৰ্টত আবেদনো কৰিব নালাগে, মাত্ৰ মুখ্য ন্যায়াধীশ ডাঙৰীয়ালৈ চিঠি এখন লিখিলে এইটো বন্ধ হৈ যাব, উকিলো নালাগে, কাৰণ আজিকালি হাইকোৰ্টত লিগেল ছাৰ্ভিচো ফ্ৰীলি পায়। গতিকে এইবিলাক লৈ আমি টেনশ্যন লোৱাৰ কোনো, আপোনালোকে নুশুৱে নেকি ইমান টেনশ্যন লৈ থাকে? ডিলিমিটেশ্যন হোৱাৰ পৰা আপোনালোকৰ টোপনিয়ে নোহোৱা হৈছে, এনেকুৱা লাগে, ইমান টেনশ্যন নল'ব, চব ভাল আছে। চব আপোনালোকে যে কয় এছ চি অঁতৰাই দিলে, এছ চি ধৰি দিলে, কথাটো ইমান ইজি নেকি? তেনেকৈ অঁতৰাই আৰু ধৰিব পাৰি নেকি? য'ত এছ চি মানুহ বেছি থাকিব সেইটো ছিট এছ চি হ'ব, য'ত এছ টি ছিট বেছি থাকিব তাত এছ টি হ'ব, য'ত সাধাৰণ মানুহ বেছি থাকিব ছিটটো জেনেৰেল হ'ব। গতিকে এইটো এটা সাংবিধানিক প্ৰক্ৰিয়া, আৰু কৰিমগঞ্জত বহুত দিন ছিটটো ছিডিউল কাষ্ট আছিল, এইবাৰ জেনেৰেল হৈছে, মানুহে ভাল পাইছে। ধেমাজি তিনিটা ছিটৰ তিনিটাই ছিডিউল ট্ৰাইব হোৱাৰ কথা আছিল, অন্ততঃ দুটা ছিডিউল ট্ৰাইব হৈছে, এটা জেনেৰেল হৈছে, ভাল পাইছে। কিন্তু গোৱালপাৰাত তিনিটাই ছিডিউল ট্ৰাইব হ'ল, দুধনৈ, বকো, গোৱালপাৰা, মানুহে ভাল পাইছে যে এটলিষ্ট আমি বাছি যাম, কাৰণ তাৰ জনগাঁথনিটোৰ পৰিপ্ৰেক্ষিতত। সেইকাৰণে অসমীয়া মানুহে আজিকালি জিলাক চাই, পৰিৱেশ চাই, সমষ্টিটোৰ জনগাঁথনি চাই চব কথা বুজি পায়। নহ'লে আপোনালোকে আজি তিনিদিন কিমান চেষ্টা কৰি আছে কিবা এটা আন্দোলন হওক বুলি, হোৱাটো নাই, মই কিমান চেষ্টা চলাই থকা হৈছে নেকি ক'ৰবাত? মৰিগাঁওটো কোন, বৰাকটো কোনে কৰি আছে? তেওঁলোকেতো আন্দোলন কৰিলে ৰাতি মই শান্তিত শুই দিওঁ যে ঠিক আছে অলপ কষ্ট দিব পাৰিছোঁ। এ আই ডি এফ বা আজমলৰ মানুহে যেতিয়া অলপ ছটফটায় সেইদিনাখন ৰাতি মোৰ টোপনি ধুনীয়া হৈ যায়, নেক্সট দিনা আপোনালোকৰ লগতো ফূৰ্তিত কথা পাতোঁ, কাৰণ মোৰ কামেইতো এ আই ডি এফক জ্বালা দিবৰ কাৰণেইতো মই মুখ্যমন্ত্ৰী হৈছোঁ। ধন্যবাদ। কোনোবা বাওঁপন্থী মানুহবিলাক আৰু আজমলৰ মানুহবিলাক যেতিয়া ছটফটাই থাকে, মই ৰাতিটো মোৰ ভাল টোপনি যায়, হ'ব, গতিকে এইকেইদিন মোৰ টোপনি ভাল আছে।